বেলেগ একো নাই, ইয়াত আপোনাৰ তেল চুৰ কৰিছিলে, তাকে এতিয়া এন আই এল পৰা মানুহ আহি ইয়াত ঘেৰাও কৰি দিছেহি সেয়াই আৰু। মই ৰাস্তাত খবৰহে পালোঁ যে ইয়াত তেল চুৰ হৈছে বোলে, তাকে কাম চাম কৰি পেলাই আহোঁতে বোলো চাই যাওঁচোন। এইডোখৰ হৈ গ'ল উজনি বহু উঠা, আগতে হৈছে ওচৰতে এইডোখৰতে হৈছিলে। আমিতো সন্দেহ কৰিবলগীয়াতো ইয়াত মানুহ নাই আমাৰ গাঁওখনত, হয় নাজানিম নহয় এতিয়া। বেলেগ একো নাই, ইয়াত আপোনাৰ তেল চুৰ কৰিছিলে, তাকে এতিয়া এন আই এল পৰা মানুহ আহি ইয়াত ঘেৰাও কৰি দিছেহি সেয়াই আৰু। মই ৰাস্তাত খবৰহে পালোঁ যে ইয়াত তেল চুৰ হৈছে বোলে, তাকে কাম চাম কৰি পেলাই আহোঁতে বোলো চাই যাওঁচোন। এইডোখৰ হৈ গ'ল উজনি বহু উঠা, আগতে হৈছে ওচৰতে এইডোখৰতে হৈছিলে। আমিতো সন্দেহ কৰিবলগীয়াতো ইয়াত মানুহ নাই আমাৰ গাঁওখনত, হয় নাজানিম নহয় এতিয়া।